Hi guys, Mokorobi, Hokoloka Sakadam Donaisum or no video, Hakorisu Hokolo Palease, Ami Falea Hisuazi, Kanapara, Tat Hunar Hat Melasoli, Satazabo Hisu, Murekabare Monasila Hibolek into Eumanekup Zurkoria, Bolako Bazam, Bolako Bazar, Tipolo, Dorisila, Kamakamuniz, Abolezu, Akaleko to Silamono Golu, and Korodzi to Cap Habio Hana and Eker Mondriza Pokarine, Noborita with Zuarkali Pramukwesa, Hunar Hatsai, Hibi Palebabubi, Huka Hibolage, a hot boy de Rio, said yet of Tapio. মিলি আহিলো এতিয়া 7:30 বাজিয়ে গল যাও অকণমান ছায়া হু কেনেকুৱানো আমি এতিয়া খানাপাৰা ফুড বিজৰ ওপৰেদি গৈ আছো আৰু ওপৰৰ পৰা অকণমান গাড়ী লাইন চাইছো দেখিছ নে কিমান গাড়ী এক্সিলেটৰ দি যাবা ফুল গাড়ী এক্সিলেটৰ যাও হাই গাইস আজি গুৱাহাটীত আমাৰ 3 নম্বৰ দিন মানে হেপৰ দিন তে আমি হুনৰ হাত চাব আহিছো খানাপাৰা বাবু মই পিহু এও আজি নকলে They were heads of Kalyam Alabar Arun Olvari Zabo. I mean, Tia has a boy issue. Eman Busaka, I pray, he is a Melasai. Well, Honot Kitunia, Kosopio, Casas, I have a legacy. He palu ami, Kinto Manuhor, Line de Kisane, Opar Preg, Dom Kiman, Manu, Poruan Isina, who said, Tia, Manu de Kipo, a legacy of what her one bully. Kisane, oh, he says, why go, I say. মানে ঠেলি ঠেলি নি বজন খুস কাহিবই না লাগে নকা হইছে এই ফলে জরুরি কালিন হকলু হেওয়া রেডি আছে এই পিনাডি ঘুমাব লাগিব এই পিনাডি মেল ফিমেল দুটা লাইনত ঘুমাব দিছে মেইন গেটখন পালো আমি আৰু সাউকছন গেটখন কিমান ধুনিয়া আৰু ডাঙৰ পুৰা আৰু সারিও ফালে আমাৰ প্ৰধানমন্ত্ৰীৰ ফটো দিয়া আছে তাকে 2 মিনিট মান ৰৈ পেলাই চালো আমি আৰু এতিয়া আমি ভিতৰলৈ হুমাপো আহিছো কিন্তু ইয়াতে বেগ বিলাক স্কেনিং কৰি আছে আমাৰো এটা হাতত কেৰি বেগ আছে হেতু স্কেনিং কৰিব দিছো এতিয়া মই আহুতে এটা টপ কিনি আনিছিল হেইটোৱে আছে তাত ইমান ডাঙৰ মেলা এখন ইমান মানুহ হৈছে চেকিংটো কৰিবয়ে আমি হুমালো ভিতৰলৈ হুনৰ হাট নকি অকণমান চাই লও ইয়াত নকি আছে আপোনালোকে আমাৰ লগত ভিডিওটো সম্পূৰ্ণকৈ চাই থাকক মাজত স্কিপ নকৰাকৈ যদি ভাল লাগে জি হকলে আজি মোৰ ভিডিও নতুনকৈ চাই আছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু কাখতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি লব যাতে মোৰ নতুন ভিডিও আপলোড কৰিলে আপোনালোকৰ তাত পোনপ্ৰথমে নোটিফিকেশন আহি থাকে আৰু লাইক কৰিব কমেন্টত জনাবলৈ নাপাহৰিব ভিডিওটো চাই কেনেকুৱা পালে আশা কৰো ভিডিওটো চাই ভাল পাব আৰু প্ৰথম হুমায়ে বহুত ধুনিয়া ধুনিয়া বস্তুৱে দেখিলোঁ ইয়াত মাটিৰ বস্তু কিছুমান দেখিলোঁ ফুলৰ টাপছা বেনেকৈ কিবাকিবি সজাব পৰা আৰু লগতে কাঠৰ বস্তু দেখিলোঁ জুলনা চুলনা কিবাকিবি এতিয়া এইবোৰ চাগে আলমাৰি টাইপৰ হয় বক্স টাইপৰ আৰু এইবোৰ চাগে কিবা ডাঙৰ ডাঙৰ কি হয় ধৰিবই পৰা নাই কি কি বস্তু আৰু এইফালে এইবোৰ কাৰ্পেট আৰু এইখনত আছে এইবোৰ শাৰী ধুনীয়া ধুনীয়া শাৰীবিলাক অকণমান চাইছোঁ ওচৰৰ পৰা কিনিবতো নোৱাৰোৱে চায়ে মনটো ভাল লাগিছে বস্তুবোৰ ইমান ধুনীয়া আৰু এইবোৰ বেগ হয় আৰু এইফালে এইবোৰ চাগে লাইট হয় কিজানি এইবোৰ সজোৱা বস্তুৱে হয় এইফালে এইবোৰ কাপ প্লেট আৰু এইফালে এইবোৰ কিবাকিবি সজোৱা বস্তুৱে হয় আৰু সেইখিনি যে কাপোৰখনত মাৰি থোৱা আছে ছাইডৰ ফালে ইমান ভাল লাগিছে আৰু এইবোৰ বা কি হয় ধৰিবই পৰা নাই বস্তুবোৰ চিনিয়ে পোৱা নাই আৰু এইবিলাক লাইটে হয় ইমান ধুনীয়া লাইটবোৰ ডিজাইনখিনি বহুত ভাল লাগিছে ইয়াত প্ৰগ্ৰেম হৈ আছে তাকে অকণমান চাইছোঁ আমি প্ৰগ্ৰেম আকৌ চাম পিছত কিন্তু এইফালে আহিছোঁ আমি মেৰা গাঁও মেৰা দেশ এনেকৈ এখন গেট দিছে আৰু ইয়াত গোটেই গাঁৱত যিটো পৰিৱেশ তার ধুনিয়া কই মানে হজাই থোৱা আছে গাঁৱৰ পৰিবেশটো এয়া গৰু গাড়ী আজি কালি গৰু গাড়ী দেখিবলৈ কে নাই আৰু সকলোৱে ফটো উঠিছে তাত আৰু শুনাব পাৰিলে আপোনালোকক শুনাই দিলোঁ হয় ইয়াত বহুত মানুহ হেৰাইছে পৰিয়ালৰ মানুহে বিচাৰি পুৰা মাইকত এলাউন্স কৰি আছে ইমান মানুহ নেহেৰাব ইয়াত ছাইডত যে গান লাগি আছে সেইকাৰণে মই শুনাই দিব নোৱাৰিলোঁ এয়া সম্পূৰ্ণ এটা গাঁৱৰ পৰিবেশ বুজাই দিছে যে আমি গাঁৱৰ মানুহবোৰে কেনেকৈ জীৱন যাপন কৰোঁ কিবা খাব লগা থাকিলে এইফালে আছে কিন্তু আমি একো খোৱা নাই ইয়াত এতিয়া আহিলোঁ আমি আকৌ অকণমান প্ৰগ্ৰেম চাবলৈ বহুত ভাল লাগিছে প্ৰগ্ৰেম চাই পেলাই গানখিনিও শুনি ভাল লাগিছে কিন্তু বেয়া লাগিছে আপোনালোকক মই শুনাব নোৱাৰিলোঁ বহুতে ভাল লাগিছে মানে এক্টিংবিলাকো মানে কপিৰাইট ক্লেইম লাগি যাব গম পায়হে সেইকাৰণে মই শুনাব নোৱাৰিলোঁ অকণমান এনেই দেখুৱাইয়ে দিছোঁ এইখিনিত অকণমান ওচৰৰ পৰাই চাইছোঁ
আৰু মই অহাৰ পৰা কৈ থকাটোকে হ'ল মোৰ লগত অহা মানুহকেইটা হেৰালেনে ময়ে হেৰালোঁ। মই ওচৰৰ পৰা স্ক্ৰীণখন দেখাবগৈ সেইখিনি ভিডিঅ' কৰি আগে আগে গৈ আছিলোঁ, ইহঁত মোৰ পিছত আছিলে আৰু পটককৈ চাইছোঁ মানুহকেইটা নাই। এতিয়া মেৰা ডেছ মেৰা গাঁও এইখিনি গেটখনৰ ওচৰলৈ আহিব দিছোঁ, মই তাত ৰখি আছোঁ। ইফালে ফোন কৰিলেও ভালকৈ কথা নুশুনে। এতিয়া লগ পালোঁ বাৰু আহিলে আৰু এতিয়া যাবই গৈ আছোঁ আমি। এইটোৰ প্ৰাইচ দেখিছেনে 130,000 গণেশ বাবাটোৰ প্ৰাইচ। আৰু এইফালে এইবোৰ বাঁহৰ ডাইনিং চাইনিং কিবাকিবি, এইফালে এইবোৰ কিবাকিবি বস্তু, এইবোৰ যি যি জেগাৰ পৰা এই বস্তুবোৰ মানে আহিছে দোকানবোৰ, চবৰে দোকানবিলাকৰ জেগাৰ নাম লিখা আছে। এইখিনি পাঞ্জাব আৰু এইফালে হৈছে ভগলপুৰ, বিহাৰ, এইফালে পণ্ডিচেৰী, এনেকৈ বহুত জেগাৰ পৰাই আহিছে, বাহিৰৰ জেগাৰে চব হয়। আৰু এইফালে মোৰ পিছফালে দেখিছেনে অশোকস্তম্ভটো কিমান ধুনীয়া লাগিছে, তাত আমি ফটো উঠিছোঁ। আৰু এইটো এটা ডাঙৰকৈ হাৰ্ট শ্বেপ আৰু ডাঙৰ ডাঙৰ আখৰেৰে লিখা হুনাৰ হাট। বহুত কিবাকিবি থাকিলে চাবলৈ, কিন্তু মোৰ এতিয়া সময় নাই, 9:00 হৈছে, মোৰ দেৰি হৈছে, আহোঁতেই দেৰি হৈছিলে, হঠাৎ আহিছিলোঁ যে বাইদেউহঁতৰ ঘৰত গৈ খানা বনাব আছে, আজি ভিনদেউ মোক বনাব দিছে। যাওঁ সোনকালে, আকৌ কেতিয়াবা হুনাৰ হাট আহিলে যদি ভাগ্যত থাকে ভালকৈ চাম। আজি কেইকপিমান চবতে ফটোকৈ উঠিলোঁ, তাৰ কথা বহুত ভাল লাগিলে। চিটি বাছত গৈ থাকোঁতে দুজনী ভণ্টি লগ পালোঁ আমি, হিন্দী ভাষী, কথাও পতা নাই কিন্তু বিহুক থিয় দি থকা দেখা পাই মাতি নি পেলাই কোলাত বহাই ল'লে। আমি পিছত এটা চিট পাই আকৌ বাবু মই বহি ল'লোঁ। আমি এতিয়া বিশালৰ ফ্ৰণ্টত চপটিকন খাব সোমাইছোঁ, যোৱাকালিও ইয়াত খাইছিলোঁ, খুবেই ভাল লাগিলে, আগৰ ভিডিঅ'টোত দেখাইছোঁ যে, সেইকাৰণে এতিয়া এনেও তাত আমি একো খাই অহা নাই, গৰমো লাগিছে, কিবা এটা খাবও মন গৈছে। হাই গাইজ, মেলাৰ পৰা আহিয়ে বাইদেউহঁতৰ তাত খানা বনালোঁ, মই পোলাও বনালোঁ আৰু ইফালে অ' তুমি ক'ত গ'লা, ইফালে আলগালগ চাই ল'লা দেখোন, মাংস বনোৱা ক্ৰেডিটটো দিওঁ, ইফালে এও মাংস বনাই আছে, মই ইফালে মোবাইলটো লৈ আহাৰ লগে লগে সিফালে কিয় দাউৰি গৈছা তুমি, মই বনোৱাটো মিছা কথা কিয় ক'ম হা ভিডিঅ'ত। ইফালে মই পোলাও বনালোঁ, আজি নেক্সট দিনাখন ৰাতিপুৱা 7:00 আমি গাড়ীত উঠিছোঁ, দাদাই উঠাই থৈ গৈছে, ঘৰলৈ আহি আছোঁ এতিয়া। আৰু এনেকুৱা সময়ত লোকগীত শুনিব পালে কিমান ভাল লাগে, এইফালে আমাৰ বিহুৰ পূৰা টোপনি আছে। হাই গাইজ, ৰুমত আহি পাই আকৌ ওলাই আহিছোঁ মাহঁতৰ ঘৰলৈ ড্ৰেছ চেছ চেঞ্জ কৰি। আৰু আজি হোলী দিনাখন গুৱাহাটীৰ পৰা অহাৰ কাৰণ আছে, আমাৰ মাহঁতৰ ঘৰত এটা কৰ্ম আছে আজি। আৰু আজি মই নগাঁও যোৱা কথা আছিলে, বৰদোৱা আৰু মহামৃত্যুঞ্জয় মন্দিৰ ডাঙৰ জাজনীৰ লগত, বাইদেউ নিলে হয় আৰু ইহঁতৰ লগত, কিন্তু ঘৰলৈ আহিব লগা থকাৰ কাৰণে যোৱা নহ'ল আৰু। বিহু আগতে গ'ল চাইকেল লৈ, মনুটো তাতেই আছে, অহাই নাই তাই ঘৰলৈ। আৰু সকলোলৈকে আমাৰ ফালৰ পৰা ফাকুৱাৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আমি এতিয়া ঘৰলৈ গৈ আছোঁ, ফাকুৱা খেলিম চাগে। আৰু ব্লগটো ইয়াতে সমাপ্ত কৰিছোঁ, সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। আকৌ যদি পাৰোঁ আজি ভিডিঅ' কৰিম, আৰু নোৱাৰিলে নকৰোঁ, আৰু নেক্সট ব্লগত গম পাব যদি কৰোঁ।